কৰি মাতৃৰ মূৰ্খা গান কি কোৱা ঘূৰে কোনে জানে কোনে কৰে কিবা অপৰাধ ক'বলৈ কিবা আছে বুলি কৰে জানো কৰিব সঁচাই সৰ্বশক্তিমান সকলো কৰিব পৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় কিংবা অন্যায় সমানে বিধান হব ইচ্ছাতে তোমাৰ সেই গৰ্বতে গৰ্বিত আজি তোমাৰ দিনে সীমান্তি ৰন্ধিছে সেয়েহেতু হত্যা কৰি ভগিনী নিজৰ মৰমত ৰন্ধিব খুজিছা তোমাৰ কথাই সঁচাব খুজি দৈৱকীত কৰে সংসাৰ যাৰ কাষত ভালদৰে সন্তানে কিদৰে কৰিব পাৰে প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধ্ৰুৱ জানিবা তুমি বীৰ মহাশক্তিশালী তথাপিতো দেখা পোৱা সন্মুখৰ পৰা যিবাদৰে তুমি ভয়ত কমিছা এই দৈৱকে মৃত্যুৰ নামত বিচাৰিত নহয় কেনেকুৱা হয় যদি মোৰ মৃত্যু স্বামীৰ আগত তুমি শ্ৰেষ্ঠ মহাবীৰ হাতত দেৱতাৰ নাম কৰি আমি সঁচা কথা মহাৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভক্তি হত্যাৰে কলংকৰ কালিমাখানি সত্য ৰখি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী মহাৰাজ এনে কাৰ্য কৰা যদি স্বাতু যুগে যুগে জগতৰ বীৰৰ সমাজে শত মুখে কৰিব কঞ্চনা নৰব তোমাৰ নাম ঘৃণাতে লাজতে আৰু তাৰে মূৰ্খ কাংখ মহাৰাজে জগতত বীৰ মুৰি দিব চাই তোমার সত্যি ভোগাকাঙ্ক্ষী তুমি তাৰো আছে এক সহজ কি উপায় দৈৱকে জ্ঞানী থাকিব তোমাৰ ৰাজা একে অনিষ্ট নহব পৰজোৰে হৈ পৰিছো মিনতি দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান তাৰ পৰিৱৰ্তে মহাৰাজ দৈৱকীৰ গৰ্ভজাত সকলো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হব এটা এটা কৰি আনি তোমাৰ ওচৰত হত্যা কৰি দিব ক্ষমা তুমি সাৱধান নিজ ইচ্ছামতে
আপুনি ঈশ্বৰে কাঢ়ি দিব পাৰা জীৱা থাকে সকলো আমাৰ তথাপিতো কওঁ শুনা মিছা কথা নকওঁ কদাপি প্ৰাণন্তেও মই প্ৰতিজ্ঞা পালিম